প্রথমত মই আপনাদের চ্যানেলক নমস্কার জানাইছো। কথাটো হল আজি পর এক সপ্তাহমান আগত আমি ওচৰ পৰিবহণ শ্রমিক সন্থা তাত গৈ পেলাই যিটো নেকি ঘোঁৰা খহনীয়া যিখিনি মাটাবাড়ি ভাঙিছিল এই ভানটো নির্মাণ করার কারণে আমার রহা সমষ্টি বিধায়ক মহোদয় আর ঘর কপ্তানি বিভাগের মানুষে একটা তৎপরকে একটা মানে বান মানে বেতা দিয়ার একটা চেষ্টা করেছিল, কিন্তু এই বেতা দিয়া কামটো মানে এনে একটা নগণ্য কাম করেছে যেটো কাম নাকি রই নাথাকে বলে আমি কৈছো যে এইটো একেবারে এনেই একটা বেকু বাওনা। এই বস্তুটো ঠিককে যদি নকরে তেতিয়াহলে নহব, কিন্তু এতিয়া সব এক সপ্তাহ হওয়া নাই তেখেতসকলে বানটো দিয়ার লগেলগে এতিয়াই খহি পড়ি গৈছে। কিন্তু এই বানটো খহি পড়ি যাওয়াটো ডাঙর কথা নয়, ডাঙর কথাটো হৈছে এতিয়া যদি কিবা কারণে যি এটা অবস্থা বানটো ভাঙি যি এটা অবস্থা হৈ আছে, কিবা কারণে যদি আৰু 3-4 দিনমান বৰষুণ দিয়ে তেতিয়াহলে যি এটা বানপানী হব এই কপুলি এইটো বান্ধি যিটো পানী ওলাব এই পানীটোৱে কমপ্লিট কামপুৰ সার্কুলৰ অন্তর্গত কচুয়া গাঁও, কচুয়া জৰাবাৰী মানে কেইবাখন গৰুবাট মৌজা, জৰাবাৰী মৌজা, কেইবাখন মৌজা পানীৰ তলত ডুব যাব। কামপুৰ সার্কুলৰ আধাখিনি গাঁৱেই এই পানীৰ তলত ডুব যাব। গতিকে এই কথাটো আমি বারম্বার সিদিনাখন আপোনালোকৰ চেনেলৰ জৰিয়তে মই চৰকাৰ আৰু বিভাগীয় কৰ্তৃপক্ষক অৱগত কৰিছিলোঁ যে এই বানটো অলপ ভালকে বিজ্ঞানসন্মতভাৱে দিব লাগে বুলি আমি দাবী জনাইছিলোঁ। কিন্তু সেইখিনি নকৰিলে কিছুমান ঠিকাদারে নিজের লাভালাভের কারণে, ব্যক্তিগত লাভের কারণে এই কচুয়া অঞ্চলের 72 কচুয়া জরাবাড়ি এই কেটা দুটা মৌজা কামপুর সার্কুলের অন্তর্গত প্রায় কেবাখন গাঁও পানির তলত ডুব যাব। কিন্তু তেখেতসকলে এইটো মর্মতালি করে এই কামটো করলে নিজের পকেটটো গরম করার কারণে, কিন্তু রাইজর মুখের ফলে চা নাই। কিন্তু আজি আপনার চ্যানেলের জড়িয়ে মই জলসম্পদ বিভাগ জলসম্পদ বিভাগের বিষয়াসকল আর জলসম্পদ মন্ত্রী পীযুষ হাজরিকাক আহ্বান জানাইছো, অনুরোধ করছো যে আপনি এতিয়া এই যি এটা পানি কমিছে, যি এটা খরালি দেখা গৈছে, এই সময়ত কম সময়ের ভিতর জিও বেগর দ্বারা বিজ্ঞানসম্মতভাবে এই বানটো নির্মাণ করে দিয়ক, নহলে আমি এই কচুয়াবাহী রাইজ কামপুর সার্কুলের অন্তর্গত গরুবাট মৌজা, জরাবাড়ি মৌজা, কেইবাখন মৌজা মানুহ পানীৰ তলত ডুব যাব। সেইকাৰণে আপোনালোকৰ চেনেলৰ জৰিয়তে তেখেতসকলক আহ্বান জনাইছো যে এইটো অতি শুন এইটো আমি কি কম এতিয়াতো এইটো বানপানীৰ কথাহে, আৰু বানপানী হৈ দিন বা দিন এয়া ভাঙি গৈ আছে। এইখিনি ৰাইজে ইয়াৰ কাৰণে চৰকাৰৰ তাত আপত্তি কৰিছে, চৰকাৰে কিবা এটা কাম দিছিলে সেয়াও ৰখাব পৰা নাই। আমি কৰি পেলাই চালোঁ, এতিয়া এইটো ইয়াত যিটো কোব মাৰে বানপানীয়ে সেই কোবটো প্ৰতি ইয়াৰ বাঁহে চাহে নৰব। ইয়াত আগতো এবাৰ এনেকুৱা বহুত ডাঙৰ এটা কাম দি থৈছিলে, সেই কামখিনিও আমাৰ নৰল, যি অৱস্থা দিছিলে সব উটুৱাই লৈ গ'ল। এতিয়া আকৌ যদি চৰকাৰে বিচাৰে, এয়া কাম কৰাব বিচাৰে, তেন্তে এইবিলাক ভালকৈ কৰাই যদি ৰৈ যাব যোগাখন, চৰকাৰলৈ আশা থাকিলে আমাৰ এইখিনি কৰাই দিয়ে যাতে চৰকাৰে। কি নামটো কি এইডোখৰ ঠাইত? এই ঠাইৰ নাম হৈছে বকলগুৰি পঞ্চায়ত ৰহা সমষ্টি 82 নং এৰিয়াত পৰে এইখন বকলগুৰি পঞ্চায়ত, আৰু কপিলি নদী কাষত এই অৱস্থা হৈ আছে। এই দয়ংমুখৰ পৰা ব্ৰহ্মপুত্ৰ পাইছে এই নদীখনে, বহুত ঠাই বহুত জগাত লোকচান কৰিছে, এনেকুৱা লোকচান ক'তো পৰা নাই। আৰু এইখিনিতে বেছি হৈছে কিয়নো ইয়াত যিটো স্পীড ফুটৰ সেই স্পীডটো এই মাটিখিনিয়ে ৰখাব নোৱাৰে। মাটিখিনি মেইন ৰোডৰ মেইন ৰোডত পৰি গ'ল, PW ৰোডখনো গৈছে, PW মানুহ আহিছে, ফ্ৰেণ্ডো এনেকুৱা চাই পেলাই গৈছে যে আপোনালোকে আহিছে, চাই গৈছে, শ্বৰ্ট লৈ আছে। ধুনীয়া কথা, লওক এয়া চৰকাৰক দেখুৱাওক এই সমস্যাৰ প্ৰতি কি কৰিলে চৰকাৰে ৰায় লয়, বা এইখিনি ৰাইজক চৰকাৰে কেনেকুৱা সন্তুষ্ট কৰে সেয়া চৰকাৰৰ কথা। এইটো খহিলে এইখিনি পানী, এইখিনি খহি গ'লে আৰু এইখিনি এই ঠাই পানী গৈ পেলাই কচুৱাটো এইখিনি পানীয়ে গৈ অনিষ্ট কৰিছে। কচুৱা লোকে গোটেই এৰিয়া অঞ্চলখনে গোটেই চিমলাই কচুৱা লোকো মাৰি এইপিনে যিমান আছে চানচুকীক লৈ একে কাম ৰহা সমষ্টিৰ ভিতৰত এইটোৱে পানীৰ তাপমান ইয়াতে বেছি, আৰু এইপিনে মানে পানী গৈ পেলাই সেয়া মানুহকো অনিষ্ট কৰে, আৰু এইখিনি লোকেল মানুহখিনি এই পানীৰ কাৰণে অনিষ্ট হয়। এয়াই পানীৰ পথ, এইটো পিনে পানী যায়। এতিয়া মানে মেইন কথাটো হ'ল কি, আমি ৰাইজে এইটোকে বিচাৰিছোঁ যেন বানটো আমাৰ এতিয়াতো ধৰক ইংৰাজীকৈ দিব নোৱাৰে চৰকাৰে, এতিয়া পটককৈ বাৰিষা দিন হ'লেও ঘণ্টেকীয়াকৈ হ'লেও যি
যেভাবে দিব লাগে বান্ধ ধর সেইভাবে বান্ধ যেদিন দিয়ে তেতিয়া নিশ্চয় রাইজ উপকৃত হব বলে আমি যিজনে মাৰিছিলে তেখেতক আমি কোৱা বায়ে বায়ে কোৱা সত্ত্বেও তেখেতে আমাৰ কথা নামানিলে আৰু আমি কৈছিলো তুমি দিন তাৰিখ বা লিখি থোৱা এইটো 15 দিনৰ ওপৰত দিন বেছি যায় তেতিয়া আমাক ক'ব সেই পিছদিনাই তেওঁ এইটো হেৰি হ'ব কিন্তু এতিয়া বৰ্তমান যেদিন আমি যিখিনি জিঅ' বেগ আমাৰ ৰাইজে এতিয়া অফিচৰ পৰা তলত জিঅ' বেগ পেলাই দিয়াৰ কাৰণতে ওপৰৰ পৰা মাটিটো পৰিছে যদিও তলটো তললৈ যোৱা নাই ৰৈ আছে কিন্তু যদিন এই বাঁহখিনি নুকুটিলেহেঁতেন হয়তো এইখিনি নাভাঙিলেহেঁতেন আধা এনেকেই থাকিলেহেঁতেন গম পালেনে এনেকেই থাকিলেহেঁতেন বাঁহখিনি ফুটাৰ কাৰণে গৈছে বাঁহখিনি ফুটাৰ কাৰণতে এইটো বেছি প্ৰব্লেম হৈছে আহি থকাটো এতিয়া বাৰিষা আৰম্ভ হৈছে এতিয়াতো পিছত আকৌ বানপানী আহিব পাৰে কি কিমান মানুহ ক্ষতি হৈ বান্ধ ভাঙি গ'ল এই বান্ধটো ক্ষতি হ'লে ভাটি অঞ্চলৰ যিমান ৰাইজ আছে একেবাৰে ইপিনে চিমলাই পৰা ধৰি একে চাপম আপুনি চাপম কল সকলো মানুহ বানৰ কবলতে থাকিব নদীয়ে গতি সলাবও পাৰে।